আৰু আটক কৰা হৈছে বিকি নাথ নামৰ এটা সৰবৰাকাৰী লামডিঙৰ ভিন্ন অঞ্চলত সৰবৰাহ কৰিছিল এই সৰবৰাকাৰীটোৱে আৰু লামডিঙৰ হগাৰ গাঁৱত আৰক্ষীয়ে অভিযান চলাই ইতিমধ্যে বিকি নাথক আটক কৰিছে আমি লামডিং খাংগাৰ গাঁও ফৰেষ্ট অফিচৰ ওচৰত এজন যুৱকক কৰায়ত্ব কৰোঁ তেওঁৰ নাম বিকি নাথ তেওঁ খাংগাৰ গাঁও শান্তিপাৰা বাসিন্দা হয় এই ল'ৰাজনৰ পৰা আমি 14.68 গ্ৰাম সন্দেহজনক ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছোঁ আমাৰ হাতত তথ্য আছে যে তেওঁ বিভিন্ন সময়ত লামডিঙত ড্ৰাগছৰ সৰবৰাহ কৰি আহিছে ইয়াৰ আগতো তেওঁ এবাৰ জেলত গৈছে কালি পুনৰ তেওঁক ড্ৰাগছসহ আমি আটক কৰিছোঁ তেওঁৰ বিৰুদ্ধে লামডিং থানা গোচৰ নম্বৰ 85/23 আণ্ডাৰ ছেকশ্যন 21B NDPA ছেক্টৰ অধীনত এটা গোচৰ ৰুজু কৰা হৈছে আৰু তেওঁক জেল হাজতলৈ প্ৰেৰণ কৰা হ'ব আমাৰ হাতত যিখিনি তথ্য আছে যে তেওঁ বিভিন্ন কৌশল অৱলম্বন কৰি বিভিন্ন সময়ত লামডিঙৰ বিভিন্ন জেগাত ড্ৰাগছৰ ব্যৱসায় কৰি আহিছে আগতো তেওঁ এবাৰ ধৰা পৰিছে এইবাৰ পুনৰ তেওঁ ধৰা পৰিছে মুঠতে এনেকুৱা যুৱকসকলক যিমান পাৰোঁ আমি জেলতে ৰাখিব বিচাৰোঁ যিহেতু তেওঁলোকৰ